Good morning everybody. আমি আজি দ্য লাষ্ট লেসনৰ শেষ পৰ্যায়লৈকে আহিছোঁ। তোমালোকক আগতে যিমানখিনি শিকোৱা হ'ল বা যিমানখিনি মই শিকাব চেষ্টা কৰিলোঁ, তাত যদি কিবা তোমালোকৰ প্ৰব্লেম আছে, খোকোজা আছে, সেইবিলাক তোমালোকে মোক সুধিব পাৰা। তোমালোকে য'ত য'ত প্ৰব্লেমটো আছে, য'ত য'ত সমস্যা আছে, সেইখিনি আণ্ডাৰলাইন কৰিবা, কৰি মোক দেখাবা। সেইখিনি আমি ডিছকাছ কৰিম। মুঠতে যেনেকেই নহওক তোমালোকে যাতে ভুলকে নুবুজা আৰু যাতে ভালকে বুজা। আৰু ভালকে বুজাৰ কাৰণে মই বাৰে বাৰে ৰিপিটেডলি কৈছোঁ, প্ৰতিটো ক্লাছতে কৈছোঁ যে তোমালোকৰ যি যি সমস্যা আছে সেইখিনি ডিছকাছ কৰিবা। যদি বুজি পোৱা নাই ক্লিয়াৰলি সুধিবা, গ্ৰুপতে সুধিবা, মই গ্ৰুপতে আনচাৰ দিম। তেতিয়া কি হ'ব, এজনৰ লগতে আনজনেও বুজি পাব। চ' উই অলৰেডি ডিছকাছড most of the parts of the lesson. So today we are going to conclude the lesson. So if you are having any kind of doubts, any kind of problem, or if you didn't able to understand anything, then you can ask me via this group. But remember, you should first read the whole lesson. So as today I am going to complete the lesson. After completing the lesson, you again read the lesson. After reading, if you find any kind of difficulties somewhere, or if you have any kind of other interpretation that I said, then also you can discuss with me. তোমালোকে যদি দেখিলা যে মই যি ধৰণে ব্যাখ্যা কৰিছোঁ, বৰ্ণনা কৰিছোঁ, তাতকৈ তুমি বেলেগ এটা বস্তু যেন লাগিছে তোমাৰ, তেনেহ'লে তুমি সেইটো মোক সুধিব পাৰা। চ' মুঠতে যেনেকৈ হ'লেও তোমালোকে গোটেই লেচনটো যাতে ভালকৈ বুজিব চেষ্টা কৰা, আৰু লেচনটো পঢ়ি ল'বা। পঢ়াৰ পিছত মই এতিয়া কুৱেশ্যন আনচাৰখিনি পঢ়িবা, তেতিয়া বহুতখিনি ক্লিয়াৰ হৈ যাব। চ' ফাৰ্ষ্ট ইউ ৰিড দ্য লেচন. After reading the lesson, you try to read the questions and answers that already provided here. After that, it will make some clarification for you. But still, if you didn't understand anything, then you can contact me. You can write to me through this group. So, আমি লাষ্ট ক্লাছত কি পাইছিলোঁ যে MMLA সেইদিনা বৰ ধৈৰ্য সহকাৰে গোটেই ক্লাছটো তেওঁৰ কণ্ডাক্ট কৰিছিলে। শ্ৰেণীত তেওঁক শিকাই কৈছিলে, গ্ৰামাৰ শিকাইছিলে, হাতৰ আখৰ লিখা শিকাইছিলে, আৰু গৈ গৈ বুৰঞ্জী ক্লাছ আৰম্ভ কৰিছিলে। যেতিয়া বুৰঞ্জী ক্লাছ আৰম্ভ কৰিছিলে, তেতিয়া সৰু ক্লাছৰ যিবিলাক নাৰ্চাৰী ক্লাছৰ ষ্টুডেণ্ট আছে, তেওঁলোকে বা বে বি বৌ এইবিলাক পঢ়ি আছিলে, আলফাবেট পঢ়ি আছিলে, যুক্তাক্ষৰ পঢ়িছিলে। তাৰপিছত সেই একেখিনি সময়তে কি হৈছিলে, হাউচাৰ নামৰ বুঢ়া মানুহজনে হাতত থকা প্ৰাইমাৰী কিতাপখনেৰে তেওঁ পঢ়িব চেষ্টা কৰিছিলে, আৰু তেওঁ পঢ়োঁতে তেওঁ আৱেগতে কান্দি উঠিছিলে। গতিকে তেওঁৰ মাতটো এনেকৈ কঁপিছিলে যে শুনিবলৈ হাঁহি উঠা হৈছিলে, কিন্তু ছাত্ৰ ছাত্ৰীসকলে হাঁহিব বিচাৰিও হাঁহিব পৰা নাছিলে। চ' ইন আৱাৰ লাষ্ট ক্লাছ উই হেভ কাম টু ন' দেট ইন দ্য লাষ্ট পাৰ্ট MML হি ৱাজ কণ্ডাক্টিং হিজ history lesson. At that moment, the nursery students, they were chanting, they were pronouncing their ba be bi bo bo. That means they were trying to read the alphabets. At the same moment, the old person whose name was Hauser was trying to read his old primary book, and when he was trying to read the alphabets in the book, he became very much sentimental, he became very much emotional, because that was the last day for them to learn their own language. And when he became very much sentimental, his voice was trembling, and it looks really very much funny to hear his voice. But the students, they also become so much sentimental that they wanted to laugh, but they didn't able to laugh, even they didn't able to cry also. And little Franz said that he had remembered everything that day happened in the school very clearly. আৰু লিটিল ফ্ৰান্সে কি কৈছে যে সেইদিনা স্কুলত যি যি ঘটিছিলে, যি যি সংঘটিত হৈছিলে, তেওঁ যেন সকলোখিনি বৰ সুন্দৰভাৱে বুজি পাইছিলে, সকলোখিনি সুন্দৰভাৱে তেওঁ মনত আছে। অৰ্থাৎ তেওঁ অকল পঢ়াখিনিয়েই নহয়, সেইদিনা স্কুলত কি ইনচিডেণ্ট হৈছিলে, শিক্ষকজনৰ নেচাৰ কেনেকুৱা আছিলে, তেওঁ কি কি কৰিছিলে, কি কৰা নাছিলে, গাঁৱৰ মানুহখিনি কেনেকৈ আছিলে, গোটেইখিনি তেওঁৰ মনত থাকিছে। দেট মিনছ that day he tried to give his full attention. As a result, little Franz remember everything, every incident that happened in the classroom. So আমি এটা নেক্সট পেৰাগ্ৰাফলৈকে আহিছোঁ। All at once the church clock struck 12. That means when little Franz was thinking all about this,
how teacher is conducting his classes, how the old person is trying to read his book. At that moment, suddenly there was a sound of 12 o'clock. That means nearby the school there was a Catholic church, and from that church it was an indication for 12 o'clock, because there's a clock, alarm clock in that church which indicates it was 12 o'clock. অর্থাৎ কি আছিল, স্কুলখনৰ কাষতে এটা গীৰ্জাঘৰ আছিল, যেটো গীৰ্জাঘৰৰ পৰা অকস্মাতে 12 বজাৰ সংকেত আহিছিল। অৰ্থাৎ যিবিলাক কেথলিক চাৰ্চ আছে, আজিকালি চাৰ্চবিলাকতো থাকে প্ৰকাণ্ড প্ৰকাণ্ড ঘড়ী তোমালোকে দেখিবলৈ পাবা, আৰু ইউৰোপিয়ান কাণ্ট্ৰিবিলাকত চাৰ্চবিলাকত হেনেকুৱা প্ৰকাণ্ড ঘড়ী আগতে আছিল, আজিকালিও আছে। সেই ঘড়ীবিলাকত কি হয়, আমাৰ যেটো এলাৰ্ম ক্লক বুলি কয়, অৰ্থাৎ যেইটা বাজে সেইটা এলাৰ্ম বাজে, 12টা বাজিলে তাত ঘণ্টাটো 12 বাৰ বাজিব, এটা বাজিলে এবাৰ বাজিব, এনেকুৱা। সো তাত 12 বজাৰ সংকেত আহিছিল ঘড়ীটোৰ পৰা। That means there was a church nearby the school which had an alarm clock and which indicated 12 o'clock. অর্থাৎ 12 বজাৰ সংকেত আহিছিল। Then the Angelus, and when it was the indication of 12 o'clock, then that Catholic church started their Angelus. Angelus means it is a midday prayer of the Catholic mission or Catholic church. অর্থাৎ যিবিলাক খ্ৰীষ্ট ধৰ্ম আছে, কেথলিক খ্ৰীষ্ট ধৰ্ম, তেওঁলোকৰ দুপৰীয়াৰ যেটো প্ৰাৰ্থনা হেতু এঞ্জেলাছ বুলি কয়। অৰ্থাৎ দুপৰীয়া 12 বজাৰ লগে লগে, মিড ডে, একদম দুপৰীয়া, এই দুপৰীয়া 12 বজাৰ লগে লগে তেওঁলোকে এটা প্ৰেয়াৰ ষ্টাৰ্ট কৰে গীৰ্জাঘৰত, যাক এঞ্জেলাছ বুলি কোৱা হয়। মনত ৰাখিবা তোমালোকে এঞ্জেলাছ। সো এঞ্জেলাছ মিন্স দ্য প্ৰেয়াৰ অফ Catholic church, basically the midday prayer of Catholic church. So when it was 12 o'clock, at that moment the church indicated, sorry, not indicated, the church started their Angelus. অর্থাৎ যেতিয়া 12 বাজিছিলে, 12 বজাৰ লগে এঞ্জেলাছ আৰম্ভ হৈছিলে। At the same moment, the trumpets of the Prussians returning from drill sounded under our windows. So we have already come to know the Prussian soldiers who were drilling. In the very beginning of the class, we have come to know where little Franz was going towards his school. At that moment, he noticed that the Prussian soldiers, they were drilling. Drilling means they were doing their physical daily exercise, or you can say parade, in the open field back of the sawmill. And now it is 12 o'clock, perhaps their drilling is completed, and that is why they are returning from drilling. So when they were returning from drilling, they were playing the instrument trumpet. Trumpet, you know? Trumpet, it's a kind of musical instrument which is normally played by the band, army band, or even the band party, which are used in our occasions like the marriage ceremonies. অর্থাৎ কি হল, সো যেতিয়া 12 বাজিছিলে তেতিয়া এঞ্জেলাছ আৰম্ভ হৈছিলে, লগতে তেওঁলোকে খিৰিকিৰে কি শুনিলে যে প্ৰুছিয়ান সৈন্য বাহিনী যিসকলে নেকি ড্ৰিলিং কৰিছিলে, তেওঁলোকৰ পেৰেড কৰিছিলে, তেওঁলোকৰ সামৰিক কচৰত কৰিছিলে। আমি আগতেই পাইছো ক্লাছটোৰ আৰম্ভণিতে যে লিটল ফ্ৰান্সে যেতিয়া স্কুললৈকে গৈ আছিলে, স্কুললৈ গৈ থকা সময়ত কি আছিলে, এখন মুকলি পথাৰ পাইছিলে কাঠফলা মিলৰ পিছফালে থকা, আৰু মুকলি পথাৰত প্ৰুছিয়ান সৈন্য বাহিনীসকল তেওঁলোকৰ ড্ৰিলিং কৰিছিলে, অৰ্থাৎ তেওঁলোকৰ সামৰিক কুচকাৱাজ বা প্ৰেক্টিছ বা পেৰেড কৰিছিলে। আৰু তেওঁলোকৰ হয়তো 12 বজালৈকে পেৰেডটো আছিলে, 12 বজাত হোৱাৰ লগে লগে তেওঁলোকৰ পেৰেড শেষ হ'ল, আৰু তেওঁলোকে পেৰেডৰ পৰা উভতি আহিছে। যেতিয়া উভতি আহিছে তেওঁলোকে ট্ৰাম্পেট বজাইছে। ট্ৰাম্পেট জানানে, এক ধৰণৰ মিউজিকেল ইনষ্ট্ৰুমেণ্ট, যিবিলাক সামৰিক বাহিনীৰ বেণ্ডবিলাক থাকে যে তেওঁলোকে পেৰেড কৰিলে যিটো বজায়, বা আমাৰ বিয়া সবাহত বেণ্ড পাৰ্টি থাকে যে বেণ্ড পাৰ্টি যিটো পেঁপা বজায়, সেইটো ট্ৰাম্পেট বুলি কোৱা হয়। আৰু তেওঁলোকে যেহেতু তেওঁলোকে যুদ্ধত জয় কৰিছে, তেওঁলোকে এখন ৰাজ্যৰ ওপৰত প্ৰভুত্ব কৰিছে, তেওঁলোকে সেই দুখন জিলাৰ ওপৰত তেওঁলোকৰ নিজৰ প্ৰভুত্ব বিস্তাৰ কৰিছে, গতিকে তেওঁলোকে ড্ৰিলিঙৰ পৰা আহোঁতে ফূৰ্তিতে ট্ৰাম্পেট, যিটো ট্ৰাম্পেট তাত বজাইছিলে, ট্ৰাম্পেটটো ৰাস্তাই ৰাস্তাই বজাই আহিছিলে। আৰু যিটো ট্ৰাম্পেটৰ শব্দ এই ছাত্ৰ ছাত্ৰীসকলে, স্কুলত থকা ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে খিৰিকিৰে শুনিবলৈ পাইছিলে। দ্যাট মিনছ এজ দ্য প্ৰুছিয়ান চলজাৰ্ছ, they were very much happy because they got the victory and they were ruling on that particular area, particular district. That is why when they were returning from their drilling, they were playing their trumpet, and when they were playing the instrument trumpet, the sound of trumpet could be heard from the school through the windows. That means at 12 o'clock 3 things happens. Number 1, the church clock struck 12. Instantly they started Angelus, and at the same moments
the students could hear heard the sound of the trumpets, which indicates the returning of the Prussian soldiers from their drilling. অৰ্থাৎ আমাৰ একেখিনি সময়তে তিনিটা ঘটনা সংঘটিত হৈছিলে। এটা হ'ল কি গীৰ্জাঘৰৰ ঘৰত 12 বজাৰ সংকেত আহিছিলে আৰু 12 বজাৰ সংকেত অহাৰ লগে লগে তাৰ পৰা তেওঁলোকৰ দুপৰীয়াৰ প্ৰাৰ্থনা এঞ্জেলাছ আৰম্ভ হৈছিলে। আৰু ঠিক একেখিনি সময়তে কি হ'ল প্ৰুছিয়ান সৈন্যবাহিনীসকল তেওঁলোকৰ কুচকাৱাজ বা কচৰতৰ পৰা উভতি আহোঁতে ট্ৰাম্পেট বজাইছিলে আৰু ট্ৰাম্পেটৰ শব্দটো এওঁলোকে শুনিবলৈ পাইছিলে। Hamel stood up, very pale, in his chair. I never saw him look so tall. So when it was 12 o'clock, when they came to know it was 12 o'clock, then Hamel stood up from his chair. He was looking very pale. Pale means very much whitish. When people become very much weak, their facial expression, facial color become very much whitish. That is known as pale. And he stood up from his chair, and I never saw him look so tall. So here look so tall means confident, not very tall. So কি হল ঠিক একেখিনি সময়তে যেতিয়া ট্ৰাম্পেট বজাই প্ৰুছিয়ান সৈন্যবাহিনী আহিলে লিটিল ফ্ৰান্সে দেখিলে এহেমেলে নিজৰ চকীখনৰ যে বহি আছিলে তাৰ পৰা থিয় হ'ল যেতিয়া থিয় হ'ল তেওঁ বহুত পেল মানে হেতা পৰা তেওঁক বহুত হেতা পৰা দেখা গৈছিলে। হেতা পৰা মানে মানুহ যেতিয়া দুৰ্বল হয় মানসিকভাৱে দুৰ্বল হ'ল বা শাৰীৰিকভাৱে দুৰ্বল হ'লে তেওঁলোকৰ সেই দুৰ্বলতাটো মুখত প্ৰকাশ পায় আৰু মুখখন একদম হেতা পৰি যায়, সেইটোক পেল বুলি কোৱা হৈছে। অৰ্থাৎ এহেমেল বহুত মানসিকভাৱে ভাগি পৰিছিলে, দুৰ্বল হৈছিলে। তেওঁ নিজৰ চকীখনৰ পৰা থিয় হৈছিলে। I never saw him look so tall. Look so tall মানে ওখ নহয়, কিন্তু ইয়াতে look so tall মানে আচলতে আত্মবিশ্বাসী। অৰ্থাৎ এহেমেলে চকীখনৰ পৰা উঠি থিয় হৈছিলে, বহুত দুৰ্বল দেখা গৈছিলে, হেতা পৰা গৈছিলে, কিন্তু এও কৈছে ছাত্ৰৰে যে মই তেওঁক কেতিয়াও কিন্তু আজিৰ সময়ত আত্মবিশ্বাসী দেখা নাছিলোঁ। অৰ্থাৎ তেওঁ যদিও দুৰ্বল আছিলে মানুহজন, কিন্তু তেওঁ সম্পূৰ্ণ আত্মবিশ্বাসী হৈ আছিলে। কাৰণ কিয় তেওঁ নিজৰ দায়িত্ব ভালদৰে পালন কৰিছে বুলি তেওঁ ভাবিছে, সেইকাৰণে আত্মবিশ্বাসী বুলি কৈছে লুক ছ টল। আমাৰ যেতিয়া মানুহ আত্মবিশ্বাসী হয় এনেও ওখ দেখি কেনেকুৱা। এতিয়া তোমাক যদি মই প্ৰশ্ন এটা সুধো, তুমি যদি উত্তৰ দিব নোৱাৰা তুমি তলমূৰ কৰিবা, চাপৰ হৈ যাবা। আৰু তোমাক যদি মই প্ৰশ্ন এটা কৰোঁ, তুমি যদি জানা যে এইটো প্ৰশ্নটোৰ উত্তৰ এইটো হয় সুন্দৰকৈ, তুমি একদম বুকু ফিন্দাই মূৰ ওপৰলৈ তুলি ক'বা, তেতিয়া তোমাক এনে ওখ দেখা যায়। সেইকাৰণে লুক ছ টলটোৱে ইয়াত আত্মবিশ্বাসী বুজাইছে। হিয়াৰ লুক ছ টল মিনছ ভেৰি কনফিডেণ্ট। দ্যাট মিনছ এমেমেল হি বিকেম ভেৰি মাছ উইক, বাট ষ্টিল হি ৱাজ ভেৰি মাছ কনফিডেণ্ট। চ' এইটো পেৰেগ্ৰাফ ইয়াতে শেষ হ'ল। আমি নেক্সট পেৰেগ্ৰাফটো ষ্টাৰ্ট কৰিম।